ত' হেল্ল' এভৰিৱান মই মনোজ কুমাৰে আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ' লৈ আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ এটা যাত্ৰাৰ পৰা এতিয়া সময় হৈছে ৰাতিপুৱা চাৰে ছয়টা বজাত ইয়াতে আৰু এটা কথা ৰাতিপুৱা চাৰে ছয়টা বজাত বাইক চলাই যোৱাটো ইমান সহজ কথা নহয় যিহেতু অসমত সেইটো আৰু বৰ্তমান মই যথেষ্ট তাত কোনো টেনচনে নাই আপুনি ধুনীয়াকৈ গাড়ী চলাব পাৰে ৰাতিপুৱা সময়ত হ'লেও ৰাতি হ'লেও কাৰণ ইয়াতে ঠাণ্ডা নাই একেবাৰে গৰমৰ পৰিৱেশ

মজা লাগিছে ৰাতিপুৱা কালাৰ চাগে একদম কালাৰ বাকী মানুহবিলাকে ফটো ভিডিঅ' বনোৱাত ব্যস্ত হৈ আছে মানে চাৰি কমেণ্টত মেনচন কৰিব পাৰি কমেণ্টত মেনচন ভিডিঅ' কৰি आला आला कैसा लग रहा है फील कैसा ऐसे सुबह का जैसा अभी एक्सपीरियंस हो रहा है आपको लग रहा है अगला लोगे तो सही बात है इतना दूर जाने करना गाड़ी चलाना वो आसान बात नहीं है लगभग 150 160 किलोमीटर हो जाएगा तो चलो Agora é logo pra casa, পাহাৰৰ মাজে মাজে সেউজীয়া পৰিৱেশৰ মাজত আমি আহি পালোহি এটা সুন্দৰ ঠাই সাগৰৰ পাৰত যথেষ্ট মানুহৰ সমাগম হয় যিহেতু এতিয়া ৰাতিপুৱা সেইবাবে অলপ কম হৈ আছে আবেলি সময়ত হয়তো বহুতখিনি মানুহে ওচৰৰ মানুহৰ পৰা গম পালোঁ আৰু যিহেতু এতিয়া টুৰিষ্টৰ ঠাই গতিকে যথেষ্টখিনি মানুহ হ'বই সেইটো সকলো জেগাতে হয় আৰু জেগাখিনি ময়ো প্ৰথম লাগিছোঁ গতিকে বলক সাগৰখন ওচৰৰ পৰা দেখাওঁ আপোনালোকেও হয়তো চাই ভাল পাব পাৰত

এনেদৰে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ হৈ থকা ঠাইবোৰ সঁচাকৈ খুব ভাল লাগে নহয়নে সেয়েহে আপোনালোকক মই বোলে বেক কেমেৰাৰ সৈতে গোটেই সুন্দৰ পৰিৱেশটো এবাৰ দেখাবলৈ চেষ্টা কৰিলোঁ জনাবচোন এবাৰ কেনে পালে আপোনালোকে এই পৰিৱেশটো চাই এই মনোমোহা দৃশ্যটো চাই আৰু এটা কথা কৈ আমাৰ এই ভিডিঅ'টো আছিলে এটা মন্দিৰৰ জাৰ্ণি আছিলে আৰু তাৰ মাজতে আমি মোবাইলত আৱদ্ধ কৰি যোৱা কিছু সুন্দৰ মনোমোহৰ প্ৰাকৃতিক দৃশ্যৰ পৰিৱেশ তো আশা কৰোঁ সেই মন্দিৰৰ ভিডিঅ'টো আপোনালোকে এবাৰ চাব মোৰ লিংক দিয়া আছে এই ভিডিঅ'টোৰ লগতে যদি ফেচবুকত চাই আছে তেতিয়াহ'লে প্লিজ পেজটো ফ'ল' কৰিব আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কমেণ্ট এটা কৰি জনাব ভিডিঅ'টো চাই কেনে পালে আগলৈ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে আৰু এনেদৰে আমাৰ যাত্ৰা আৰম্ভ হৈ থাকিল আকৌ লগ পাম আজিলৈ বা